প্ৰিয় দৰ্শক, আগন্তুক বিধানসভা নিৰ্বাচনৰ লগত সংগতি ৰাখি ফৰ্ম 17C পাৰ্ট 1খন কেনেকৈ ফিল আপ কৰিব লাগে তাৰে চমু আভাস এটা আপোনালোকক দিব বিচাৰিছোঁ। ইয়াত নাম্বাৰ এণ্ড নেম অফ পুলিং ষ্টেচনৰ ঠাইত আপোনালোকক এছাইন কৰি দিয়া পুলিং ষ্টেচনৰ নম্বৰ আৰু নামটো এনেকৈ লিখি দিব লাগে। ইয়াতে আপোনালোকক পুলিং ষ্টেচনলৈ যোৱাৰ আগে আগে ছাপ্লাই দিয়া কণ্ট্ৰল ইউনিটৰ লগত লাগি থকা টেগখনৰ যিটো কণ্ট্ৰল ইউনিট নম্বৰ, সেই নম্বৰটো এইখিনিত এনেকৈ লিখি দিব লাগে। ঠিক তেনেকৈ বেলট ইউনিটৰ নম্বৰটো এনেকৈ ইয়াত লিখি দিব লাগে আৰু ভিভিপেটৰ লগত লাগি থকা টেগখনৰ পৰা আপোনাৰ ভিভিপেটৰ নম্বৰটো এনেকৈ লিখি দিব লাগে। ইয়াতে 1 নম্বৰ কলমত টোটেল নাম্বাৰ অফ ইলেক্টৰ্ছ এছাইন ইন দ্য পুলিং ষ্টেচন লিখিছে। ইয়াত টোটেল আপোনাৰ পুলিং ষ্টেচনৰ এছাইন ভোটাৰখিনি লিখিব লাগে। মনত ৰাখিব, এছাইন ভোটাৰ উলিয়াওঁতে আপোনাৰ টোটেল ভোটাৰ লিষ্টত যিমান ভোটাৰ আছে তাৰ যদি আপোনাৰ পষ্টেল বেলট আছে বা এনেকৈ ডেড ভোটাৰ আছে বা শিফটেড ভোটাৰ যদি আছে, টোটেলৰ পৰা ডেড ভোটাৰ, শিফটেড ভোটাৰ আৰু পষ্টেল বেলটৰ সংখ্যাখিনি আগতে মাইনাছ কৰি ল'ব লাগে। মাইনাছ কৰি যিমান পায় সেইখিনিয়ে হ'ল আপোনাৰ টোটেল এছাইন ভোটাৰ। ইয়াতে 2 নম্বৰ কলমত ছেকেণ্ড পুলিং অফিচাৰৰ হাতত থকা ৰেজিষ্টাৰ ফৰ ভোটাৰৰ টোটেল ভোট যিমান হ'ল সেইটো লিখি দিব লাগে। 3 নম্বৰ কলমত কোনোবা এজন ভোটাৰে যেনিবা ভোটগ্ৰহণ কেন্দ্ৰৰ ভিতৰলৈ সোমাই গৈ ৰেজিষ্টাৰ ফৰ ভোটাৰত চহীও মাৰিলে আৰু লগতে বাওঁ হাতৰ তৰ্জনী আঙুলিত চিয়াহীও লগাই ল'লে, কিন্তু লাষ্ট মুহূৰ্তত বেলট ইউনিটৰ ওচৰলৈ গৈ সি ভোট দিবলৈ মান্তি নহ'ল। এনেকুৱা ভোটাৰ যদি থাকে ইয়াত এনেকুৱা ভোটাৰ সংখ্যাটো লিখি দিব লাগে। এনেকুৱা ভোটাৰ সচৰাচৰ নাথাকে, সেইটো কাৰণে মই ইয়াত নীল বুলি লিখি দিলোঁ। 4 নম্বৰ কলমত কোনোবা এজন ভোটাৰে ভোটগ্ৰহণ কেন্দ্ৰৰ ভিতৰলৈ সোমাই গৈ যদিহে তেওঁ নিজৰ চিক্ৰেচি মেইনটেইন নকৰি ভোট দিব বিচাৰে, ঠিক তেনেকুৱা যদি ভোটাৰ সংখ্যা থাকে তেতিয়া ইয়াত এনেকৈ লিখি দিব লাগে। এনেকুৱা ভোটাৰ সচৰাচৰ নাথাকে, গতিকে ইয়াত নীল বুলি লিখি দিলোঁ। 5 নম্বৰ কলমত টেষ্ট ভোট দিয়া ভোটাৰ সংখ্যা যদি থাকে তেতিয়াহ'লে ইয়াত লিখি দিব লাগে। এনেকুৱা ভোটাৰৰ সংখ্যাও সচৰাচৰ নাথাকে, গতিকে ইয়াত নীল বুলি লিখি দিলোঁ। 5 নম্বৰ কলমৰ উত্তৰটো যদি নীল হয় তেতিয়াহ'লে 5 নম্বৰ কলমৰ তলত থকা A আৰু Bৰ উত্তৰখিনি লিখাৰ কোনো প্ৰয়োজন নাথাকে। 6 নম্বৰ কলমত থাৰ্ড পুলিং অফিচাৰৰ হাতত থকা কণ্ট্ৰল ইউনিটৰ টোটেল ভোটৰ সংখ্যাটো ইয়াত লিখি দিব লাগে। 7 নম্বৰত 6 নম্বৰৰ উত্তৰটো 2 নম্বৰ উত্তৰৰ পৰা 3 নম্বৰ উত্তৰ আৰু 4 নম্বৰ উত্তৰটো মাইনাছ কৰি যিমান পায় সেইটোৰ লগত মিলিছেনে নাই সেইটো সুধিছে। যদি মিলিছে তেতিয়াহ'লে য়েছ তালিত বুলি উত্তৰটো লিখি দিব লাগে। 8 নম্বৰ কলমত টেণ্ডাৰ্ড ভোটাৰৰ সংখ্যাটো লিখি দিব লাগে। এনেকুৱা ভোটাৰ সংখ্যা সচৰাচৰ নাথাকে, গতিকে ইয়াত মই উত্তৰটো নীল বুলি লিখি দিলোঁ। ভোটগ্ৰহণ কেন্দ্ৰলৈ যোৱা সময়ত আমাক ছাপ্লাই দিয়া টোটেল টেণ্ডাৰ্ড বেলট পেপাৰৰ সংখ্যাটো ইয়াত লিখি দিব লাগে আৰু লগতে চিৰিয়েল নাম্বাৰ কিমানৰ পৰা কিমানলৈকে আমি টেণ্ডাৰ্ড বেলট পেপাৰ পাইছোঁ এইখিনিত লিখি দিব লাগে। 8 নম্বৰ কলমৰ মতে আমি যিহেতু কাকো বেলট পেপাৰ ইছ্যু কৰা নহ'ল, গতিকে ইছ্যুড টু ইলেক্টৰ্ছ ইয়াত উত্তৰটো হ'ব নীল। আমি যিহেতু কাকো টেণ্ডাৰ্ড বেলট পেপাৰ ইছ্যু কৰা নহ'ল, গতিকে A নম্বৰৰ উত্তৰটো C নম্বৰৰ উত্তৰৰ সৈতে একেই থাকিব। ভোটগ্ৰহণ কেন্দ্ৰলৈ যোৱা সময়ত কেইখন পেপাৰ চিল ৰিচিভ কৰিছিলে সেইটো ইয়াত লিখি দিব লাগে আৰু ষ্টাৰ্টিং চিৰিয়েল নম্বৰটো ইয়াত লিখি লাষ্টৰ চিৰিয়েল নম্বৰটো ইয়াত লিখি দিব লাগে। পেপাৰ চিল কেইখন ইউজ কৰা হ'ল এইটো ইয়াত লিখি দিব লাগে। সচৰাচৰ পেপাৰ চিল এখনেই ইউজ কৰে, গতিকে মই ইয়াত 1 লিখি দিলোঁ আৰু ইউজ কৰা পেপাৰ চিলৰ ক্ৰমিক নম্বৰটো ইয়াত লিখি দিব লাগে। ইউজ নকৰা পেপাৰ চিলৰ সংখ্যাটো ইয়াত লিখি দিব লাগে আৰু কিমান ক্ৰমিক নম্বৰৰ পৰা কিমান ক্ৰমিক নম্বৰৰ পেপাৰ চিল ইউজ কৰা নহ'ল এইটো ইয়াত আৰু ইয়াত লিখি দিব লাগে। তাৰপিছতে ইয়াত তাৰিখটো লিখি তলত ভোটগ্ৰহণ কেন্দ্ৰৰ নামটো লিখি ছিগনেচাৰ অফ প্ৰিজাইডিং অফিচাৰৰ ছিগনেচাৰটো মাৰি তলত পুলিং ষ্টেচনৰ নাম আৰু নম্বৰটো লিখি ছাবমিট কৰিব লাগে। থেংক ইউ।